দাদা প্ৰথম পৰ্যায়ৰ নিৰ্বাচন সমাপ্ত হ'ল, কেনেকুৱা দেখিলে? প্ৰথম পৰ্যায়ৰ নিৰ্বাচনত আমি প্ৰায় যোৰহাট লোকসভা সমষ্টিত যোৱা সময়ছোৱাত আমি যিমানখিনি ঘূৰিলোঁ প্ৰায়খিনিত দেখা গ'ল যে যথেষ্ট সংখ্যক ৰাইজে এইবাৰ পুনৰ ভাৰতীয় জনতা পাৰ্টীৰ পক্ষে ভোটদান কৰাৰ এটা সিদ্ধান্ত লোৱা দেখা পোৱা গ'ল। বহু জেগাত নতুন প্ৰজন্মৰ কিছু সংখ্যক যুৱকে কনফ্ৰণ্ট কৰাও দেখা গৈছিলে বা সেই সময়ত কোৱা দেখা গৈছিলে, কিন্তু তথাপিও সৰহসংখ্যক যিসকলে যোৱা সময়ছোৱাত উন্নয়নৰ দুটা ছবি দেখিছে, ভাৰতীয় জনতা পাৰ্টীৰ আগৰ ছবিখন, ভাৰতীয় জনতা পাৰ্টী চৰকাৰৰ পিছৰ ছবিখন, সেইসকলে আজি এইবাৰ ভাৰতীয় জনতা পাৰ্টীৰ পক্ষে ভোটদান কৰিছে আৰু নিশ্চিতভাৱে যোৰহাট লোকসভা সমষ্টিত তপন গগৈ ডাঙৰীয়া জয়ী হ'ব। চাওক, মাৰ্জিনৰ কথাটো এতিয়ালৈকে ক'ব নোৱাৰি, 2 লাখৰ ওচৰতো মাৰ্জিন হোৱাৰ সম্ভাৱনা আছে। ইয়াতে যিহেতু ভোটৰ বিন্যাসটো প্ৰায় 17 লাখ কিমান হাজাৰ হ'লগৈ, এতিয়া সেইকাৰণে আমি ভাবিছোঁ প্ৰায় 2 লাখ ভোটত তপন গগৈ ডাঙৰীয়া জয়ী হ'ব। আপোনাৰ সমষ্টিত? আমাৰ সমষ্টিত আমি আশা কৰাৰ ধৰণে যথেষ্ট সংখ্যক ৰাইজ ওলাই আহিলে, বিশেষকৈ মহিলাসকল ওলাই আহিছিলে, নতুন প্ৰজন্মৰ যুৱকসকল ওলাই আহিছিলে, আমাৰ অনুষ্ঠিত জাতি অনুষ্ঠিত জনজাতিৰ পৰা আৰম্ভ কৰি চাহ জনগোষ্ঠীয় লোকসকলৰ মাজত বিশেষ উৎসাহ দেখা পোৱা গৈছিলে। আৰু এইবাৰ আহোম সম্প্ৰদায়ো কিছু সংখ্যকে যথেষ্টভাৱে এইবাৰ ভাৰতীয় জনতা পাৰ্টীৰ সপক্ষে ভোটদান কৰিছিলে, যিসকলক আগতে দেখা পোৱা নগৈছিলে। কাৰণটো আছিলে আমাৰ যিবিলাক চৰাইদেউৰ আজি মৈদামৰ যি আজি বিশ্ব ঐতিহ্য ক্ষেত্ৰ হিচাপে স্বীকৃতি কথা বা লাচিত বৰফুকনৰ মূৰ্তিৰ কথাটো বা আমাৰ ৰংঘৰ সৌন্দৰ্যবৰ্ধনকে আদি কৰি আহোম জনগোষ্ঠীটোক আজি যেনেধৰণে ভাৰতীয় জনতা পাৰ্টীয়ে স্বীকৃতি দিছে, তেনেধৰণে আজি যথেষ্ট সংখ্যক লোক আগবাঢ়ি ওলাই আহিছে ভাৰতীয় জনতা পাৰ্টীক সমৰ্থন জনাবলৈ। আপুনি কিমানমান লিড দিব পাৰিব? আমি প্ৰায় 20,000 ওচৰ ওচৰিকৈ আমি লিড দিয়াৰ সম্ভাৱনা আছে। আৰু এতিয়াও যিখিনি পৰ্যালোচনা আমি দেখা পোৱা গ'ল, গোটেই পৰ্যালোচনাখিনি দেখিলোঁ যে আমি প্ৰায় 20,000 ভোটত আমি থাওৰা সমষ্টিৰ পৰা, বিশেষকৈ ডিমৌ সমষ্টিৰ পৰা আমি লিড দিয়াৰ সম্ভাৱনা আছে। 10টাকৈ সমষ্টি, তাৰে 2টা সমষ্টিহে কংগ্ৰেছৰ হাতত আছে, বাকীকেইটা মিত্ৰগোষ্ঠী আৰু বিজেপিৰ আছে আপোনালোকৰ, তথাপিও ইমান মাৰ্জিন? আচলতে গোটেই যদি আপুনি পৰ্যালোচনা চাই তেনেধৰণে নহয়, যেতিয়া বিজয়কৃষ্ণ সন্দিকৈ হাৰিছিলে আৰু কামাখ্যাত আছাদ ডাঙৰীয়া জিকিছিলে, তাত 10 MLA কংগ্ৰেছৰ আছিলে, এজনো বিজেপি MLA নাছিলে, কিন্তু কামাখ্যা প্ৰসাদ আছাদ সেই সময়ত জয়ী হৈছিলে। সেইকাৰণে MLA থকা আৰু নথকাৰ ওপৰত গোটেই নিৰ্বাচনটো তেনেধৰণে নহয়, বহুতে বিধানসভাত ভোট দিয়ে, বহুতে লোকসভাত ভোট দিয়ে। এইবাৰ নৰেন্দ্ৰ মোদী ডাঙৰীয়া নিৰ্বাচন, এই নিৰ্বাচনটোত যিহেতু লোকসভা কেন্দ্ৰিক ভোট হয়, সেইকাৰণে বিধায়কৰ নিৰ্বাচনৰ যিখিনি ভোট সেইখিনি এইবাৰ লোকসভাত নহ'বও পাৰে, গোটেই পেটাৰ্ণটো অকণমান বেলেগ হয়, কিন্তু এখিনি কমন মানুহ থাকে যিখিনিয়ে ভাৰতীয় জনতা পাৰ্টীক ছাপৰ্ট কৰে বা চৰকাৰখনৰ সপক্ষে ভোটদান কৰে, সেইসকলে এইবাৰ চৰকাৰখনৰ সপক্ষে ভোটদান কৰিছে। আজি মুখ্যমন্ত্ৰীৰ লগত আপোনালোকৰ বৈঠক আছে? মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ লগত প্ৰায় বৈঠকবিলাক চলিয়ে আছে, কাৰণ মুখ্যমন্ত্ৰী ডাঙৰীয়া আপোনালোকে জানে যে সকলো কথা ছিৰিয়াছলি তেওঁ নিজে পৰ্যালোচনা কৰে, সংগঠনৰ আমাৰ সভাপতি ভৱেশ কলিতা ডাঙৰীয়া পৰ্যালোচনা কৰে, সেইকাৰণে আমাৰ পৰ্যালোচনাবিলাক ইমান সূক্ষ্মভাৱে হয় যাতে ভৱিষ্যতত আমাৰ কোনো ভুল ক্ৰুটি ৰৈ নাযায় বা কোনোৱে যাতে ভুলবিলাক নেদেখে। আৰু সাধাৰণতে কি হয়, আমি নিজৰ ভুলবিলাক নিজে নেদেখোঁ, সেইকাৰণে মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ লগত যেতিয়া পৰ্যালোচনা হয় তেতিয়া আমি কেনেকৈ কি কৰিব লাগিব বা কি কৰিলে আৰু ভাল হ'ব পাৰে বা আমি যিখিনি ক'ব লাগে সেইখিনিও আমি কওঁ, সেইকাৰণে তেনেকুৱা ধৰণৰ পৰ্যালোচনা প্ৰায় হৈ থাকে। আজি এখন পৰ্যালোচনা আছে, এক প্ৰকাৰ ক'ব পাৰি যে শেহতীয়াকৈ যোৰহাট মিনি ডিস্পুটত পৰিণত হৈছিলে, সকলো আচলতে শক্তি তাত প্ৰয়োগ কৰিবলগীয়া বাধ্য হৈছিলে, তেনেকুৱা কথা নাছিলে। যোৰহাট লোকসভাৰ সমষ্টিটো বাকী সমষ্টিতকৈ অকণমান বেলেগ হৈ গৈছিলে, কাৰণ এইবাৰ মাজুলী যিটো বিধানসভা সমষ্টি সেইটো যোৰহাট সমষ্টিত লগ হৈছিলে। তাতে এটা সময়ত আমাৰ প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া তাতে প্ৰতিনিধিত্ব কৰিছিলে, আৰু তাৰোপৰি আমি যিসকলে তাতে নিজৰ নিজৰ সমষ্টিত প্ৰতিনিধিত্ব কৰিছোঁ সেই সকলোৱে মিলি এইবাৰ নিৰ্বাচনটো ভাৰতীয় জনতা পাৰ্টীয়ে এইবাৰ প্ৰতিদ্বন্দ্বিতা কৰিছে। আৰু আপোনালোকে যদি চায়, আচলতে চকুত পৰা কাৰণটো হ'ল যে যিহেতু কংগ্ৰেছ দলৰ তেনেকুৱা ধৰণৰ কোনো শীৰ্ষ নেতা আৰু দলটোত নাই, সেইকাৰণে আচলতে আপোনালোকৰ তেনেকুৱা ধৰণৰ লাগিছে, কিন্তু আমি আচলতে নিজৰ নিজৰ সমষ্টিতহে কাম কৰি আছোঁ। ৰূপজ্যোতি কুৰ্মী ডাঙৰীয়াই মৰিয়নীত কৰিছে, মই কৰিছোঁ ডিমৌ সমষ্টিত, বা আন আন যিসকল নেতা আছে, আমাৰ স্পীকাৰ আছিলে প্ৰাক্তন স্পীকাৰ, তেখেতৰ যোৰহাট সমষ্টিত কৰি আছে, তেনেধৰণে গোটেইবিলাকে নিজৰ নিজৰ সমষ্টিত কৰি আছে। আৰু বাকী যিবিলাক সমষ্টিত আমাৰ বিধায়ক নাই, সেইবিলাক সমষ্টিত দলৰ নেতৃত্বই সেই তাত নেতৃত্ব দিয়ে।
ভূপেন বৰাই কালি এটা কথা কৈছে যে যদি চোৱা হয় 47টা সমষ্টি, 5টা লোকসভা সমষ্টিৰ অন্তৰ্গত 47টা সমষ্টিত তাৰে 7টাতহে আপোনালোকে লিড পাব বুলি কৈছে। হয়তো তেওঁ ক'ৰবাত নিৰ্বাচনী অংকত ভুল লাগিব পাৰে বা তেওঁ যিখিনি খবৰ তলৰ পৰা পাব লাগিছিলে সঠিক খবৰ হয়তো কোনোবাই দিয়া নাই, কাৰণ এতিয়া যিসকলে কংগ্ৰেছ দলটোত নেতৃত্ব লৈ আছে তেখেতসকলে নিশ্চিতভাৱে দলটোত আগুৱাই নিয়াত কষ্ট কৰিছে। কিন্তু আমি যেতিয়া কংগ্ৰেছ দলটো কৰিছিলোঁ তেতিয়া একেবাৰে ঘৰে প্ৰতি পৃষ্ঠাই প্ৰতি আমি হিচাপ কৰি 3 দিনৰ পিছত আমি গোটেই হিচাপ নিকাচবিলাক কৰোঁ আৰু তেতিয়া আমি দেখোঁ যে আচলতে আমি মানে জয়ী হ'ব পাৰিম নে পৰাজয় হ'ব পাৰিম। আৰু ভূপেন বৰা ডাঙৰীয়াই যিখিনি জোৰ পাই নাজানো কিয় জোৰ পাই সংগ্ৰহ কৰিছে মই ভাবোঁ তথ্যখিনি শুদ্ধ নহয়। আৰু নিৰ্বাচনৰ যিহেতু আৰু 1.5 মাহৰ পিছতে আমাৰ ৰিজাল্ট দিব তেতিয়া গোটেই কথাবিলাক স্পষ্ট হৈ যাব। এইবিলাক 47 এইবিলাক তেনেধৰণে হিচাপ কৰিব পৰা অৱস্থাত আজিৰ দিনটোত কংগ্ৰেছ দলৰ সাংগঠনিক স্থিতি শক্তিশালী নহয়। লগতে এই কথাটোও কৈছে যে যোৰহাটত কোনো কাৰণতে বিজেপি জয় নহয়, মুখ্যমন্ত্ৰীৰ যদি প্ৰত্যাহ্বান হয়। যদি ছ'চিয়েল মিডিয়া চাই আপুনি আৰু ফেচবুক যদি চাই, যিহেতু তেওঁলোকৰ ষ্ট্ৰেটেজিটোৱে আছিলে যে সংগঠন নথকাৰ কাৰণে গৌৰৱ গগৈ ডাঙৰীয়া কিছু ইনফ্লুয়েঞ্চাৰ লৈ আৰম্ভ কৰিছিলে। আৰম্ভ কৰাৰ কাৰণে ৰিলছে হওক বা অন্যান্য এইবিলাক যিবিলাক বনাইছিলে তেওঁলোকে ছ'চিয়েল মিডিয়াৰ যিটো কেম্পেইনিং ষ্টাইল আছিলে সেইটো তপন গগৈ ডাঙৰীয়াতকৈ কিছু পাৰ্থক্য আছিলে। সেইকাৰণে যদি ফেচবুকত কমেণ্টখিনি চাই আপোনালোকে যদি জিকা হৰাৰ কথা কয় তেতিয়াহ'লে আপোনালোকে গম পাব যে সেইটো ভুল, কাৰণ ফেচবুকত বহু এনেধৰণৰ প্ৰায় এই সমষ্টিটো বিধানসভাত আপুনি ফেচবুক চাই পেলাই কৰিব পাৰে, কিয়নো বিধানসভা সমষ্টিটো হ'ল এনেকৈ সৰু সমষ্টি এটা প্ৰায় 1.5 লাখৰ পৰা 1,60,000-70,000, কিন্তু ইয়াতে প্ৰায় 17 লাখ মানে জনতাই এইবাৰ ভোটদান কৰিছে, 17 লাখতকৈ বেছি। তাতে ফেচবুক আৰু ছ'চিয়েল মিডিয়া চাই আপুনি গোটেই উত্তৰটো উলিয়াব নোৱাৰে। সেইকাৰণে হয়তো ভূপেন বৰা ডাঙৰীয়াৰ উত্তৰটো ভুল হৈছে, কাৰণ তেওঁ আজিকালি বিশেষটো মিটিং চিটিং নাথাকে, মোবাইলটো চাই যিহেতু তেওঁ ধাৰণা কৰি লৈছে সেইকাৰণে তেওঁ জিকাৰ সম্ভাৱনাটো দেখা পাইছে। মুখ্যমন্ত্ৰীৰ আসনক লৈও তেখেতে প্ৰত্যাহ্বান জনাইছে যদি যোৰহাট সমষ্টি জয় নহয় তেতিয়া। মই ভাবোঁ এনেধৰণৰ মন্তব্যই বিশেষ কিবা প্ৰভাৱ পেলাব বুলি মই নাভাবোঁ ৰাজনৈতিকভাৱে। আৰু ভূপেন বৰা ডাঙৰীয়াই যিহেতু এটা দলক নেতৃত্ব দিয়ে আজিৰ দিনটোত তেনেকুৱা ধৰণৰ কথা কোৱাটো মই নেভাবোঁ যে মানে এটা দলৰ সভাপতিয়ে এনেধৰণৰ মন্তব্য দিব লাগে, কাৰণ এইটো হ'ল যোৰহাট লোকসভা নিৰ্বাচন। আমি সকলোৱে নিশ্চিত ইয়াত যিহেতু আমি ভাৰতীয় জনতা পাৰ্টীত জিকিম, তাত জিকাৰ সম্ভাৱনা নথকাৰ অৱস্থাতো তেওঁ যিবিলাক নিজৰ পাব্লিচিটিৰ কাৰণে বা ছেকেণ্ড ফেজৰ ইলেকশ্যনৰ কাৰণে তেওঁ যিটো বুদ্ধি কৰিছে সেইবিলাকে মই নেভাবোঁ যে কংগ্ৰেছ দলক সহায় কৰিব। ইতিমধ্যে কংগ্ৰেছ দলটোৱে মানে প্ৰায় সমষ্টিতে এতিয়া মানে নিৰ্বাচনী প্ৰতিযোগিতাৰ পৰা আঁতৰি যাবলগীয়া এটা পৰিৱেশ, কাৰণ সুসংগঠিত নহয়, নিজৰ ভিতৰত কাজিয়া, কোনোবা এজনে MP হ'লে ইজনে বেয়া পায়, এনেকুৱা ধৰণৰ আমাৰ তাতো হৈছে আৰু বিভিন্ন অঞ্চলতো হোৱা দেখা পাইছোঁ।